নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে মোৰ ভিলেজ কুকিং JSD আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ ওলাইছোঁ পেৰা মিঠাই। মাত্ৰ দুটা বস্তুৰে আমি কেনেকৈ ঘৰত পেৰা মিঠাই বনাই খাব পাৰোঁ, আহক তেনেহ'লে এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। পেৰা মিঠাইটো বনাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এতিয়াই লাইক আৰু ছাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। পেৰা মিঠাইটো বনাবলৈ লাগিব এবাটি লৈছোঁ মিল্ক পাউডাৰ, হাফ বাটি লৈছোঁ চেনি আৰু এবাটি লৈছোঁ গাখীৰ, 2 চামুচ ঘি লৈছোঁ। এতিয়া পেনটো গৰম হ'বলৈ দিছোঁ। গেছটো ল' ফ্লেমত ৰাখিব লাগিব। ইয়াতে এতিয়া 2 চামুচ ঘি দিম। 2 চামুচ ঘি দিলোঁ। গেছটো ল' ফ্লেমতে ৰাখিব লাগিব। এতিয়া মই এইখিনি অলপমান লাৰি দিছোঁ। এতিয়া এইখিনি হৈ গ'ল। ইয়াতে মই এতিয়া 1 কাপ গাখীৰ দিছোঁ। 2টা এলাচি দিছোঁ। গাখীৰটো অলপমান এনেকৈ লৰাই থাকিব, গোটেইখিনি যাতে ভালকৈ মিক্স হয়। গাখীৰটো ভালকৈ উতলাই ল'ব লাগিব। এতিয়া এলাচিটো উঠাই থৈছোঁ। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। ইয়াতে এতিয়া দিম মই মিল্ক পাউডাৰ। এনেকৈ অলপ অলপকৈ দি থাকিব লাগিব আৰু খাটি থাকিব লাগিব। এতিয়া গেছটো ল' ফ্লেমত লৈ এনেকৈ ভালকৈ খাটি থাকিব লাগিব। এতিয়া দিছোঁ ইয়াতে চেনি হাফ কাপ। এনেকৈ ভালকৈ খাটি থাকিব। দেখিবলৈ পাইছে মই কেনেকৈ ৰান্ধি আছোঁ। এনেকৈ লৰাই থাকিব লাগিব। এনেকৈ খাটি থাকিব। খাটি খাটি আমি গোটেই ৰসখিনি শুকাই ল'ম। এতিয়া এইখিনিও ৰেডি হৈছে। ৰসখিনি শুকাই গৈছে। এতিয়া গেছটো অফ কৰি থ'ব লাগিব। এতিয়া ৰেডি হৈছে। গেছটো অফ কৰি থলোঁ। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। ইয়াতে অলপমান ঘি লৈছোঁ। ঘিটো মই হাতত সানি লৈছোঁ। এতিয়া মই ইয়াৰ পৰা অলপমান লৈছোঁ এনেকৈ। এতিয়া এইখিনি ভালকৈ গোল কৰি ল'ম। এনেকৈ গোল কৰি ল'ব। এতিয়া মোৰ গোল হৈ গৈছে। মাজত অলপমান ঠাই কৰি লৈছোঁ। দেখিবলৈ পাইছে। ইয়াতে মই এতিয়া বাদাম দিছোঁ। দেখিবলৈ ভাল হয় আৰু খাবলৈও খুব টেষ্টি হয়। গোটেইখিনি মই একেধৰণে কৰি ল'লোঁ। এতিয়া মোৰ পেৰা মিঠাই ৰেডি হৈ গ'ল। আপোনালোকে দেখিবলৈ পালে। আপোনালোকে এনেকৈ বনাই খাবচোন। সঁচাকৈয়ে বহুত টেষ্টি হয়। আৰু কেনেকুৱা হয় কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। পিছত আকৌ লগ পাম আৰু এটা ৰেচিপিৰ সৈতে। বাই।